আমাৰ যিমান যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছিলে আৰু আজি যিহেতু সকলো আমাৰ ভোট গ্ৰহণৰ কাৰণে সকলো দল ৰাওনা হোৱাৰ দিন ধাৰ্য কৰা আছিলে তো সেইমতে ৰাতিপুৱাৰ পৰা 9 বজাৰ পৰা তেওঁলোকে ৰিপৰ্টিং কৰি ইতিমধ্যে সকলোৱে নিজৰ সামগ্ৰীসমূহ ই ভি এম মেচিনসমূহ সকলো ইতিমধ্যে সংগ্ৰহ কৰিছে আৰু তেওঁলোকে বহুতে ইতিমধ্যে খাদ্য দুপৰীয়া আহাৰ গ্ৰহণ কৰি ইতিমধ্যে নিজৰ গন্তব্যস্থানলৈ যাত্ৰা আৰম্ভ কৰিছে আৰু এতিয়ালৈকে খুব সুন্দৰভাৱে চলি আছে আশা কৰিছোঁ আহি থকা সময়খিনি সুন্দৰভাৱে পাৰ।